অভিনী হত্যাকাণ্ডৰ দোষীয়ে শাস্তি নপাওঁতেই আৰু সেই হত্যাকাণ্ডৰ আচলতে কেইটামান দিন উকলাৰ পাছতে আজি যোৰহাটৰ দৰে এখন জিলাৰ মাজমজিয়াত এনেকুৱা এটা কাণ্ড সংঘটিত হ'ল যে তিনিগৰাকী ছাত্ৰ সন্থাৰ কৰ্মী মৰ্মৰভাৱে তেখেতসকলক মৰিয়াই মৰিয়াই হত্যা কৰা হ'ল। ছাত্ৰ সন্থাৰ কৰ্মী অনিমেষ ভূঞা, প্ৰণয় আৰু প্ৰাক্তন ছাত্ৰ সন্থাৰ কৰ্মী তথা এক সংবাদদাতা মৃদুস্মন্ত বৰুৱা, এই তিনিগৰাকীয়ে তেখেতসকলে ব্যক্তিগত কামত যোৰহাটলৈ আহি থাকোতে এগৰাকী ব্যক্তি আচলতে দুৰ্ঘটনাত পতিত হৈ আছিল আৰু সেই ব্যক্তিগৰাকীক সহায় কৰিবলৈ যাওঁতে উক্ত দুৰ্ঘটনাত পতিত হোৱা ব্যক্তিগৰাকীয়ে সেই ছাত্ৰ সন্থাৰ তিনিগৰাকী কৰ্মীয়ে তেখেতক দুৰ্ঘটনাটো সংঘটিত কৰা বুলি চিঞৰ বাখৰ কৰিবলৈ আৰম্ভ কৰে আৰু তাৰ চাৰিওপাশে থকা এদল নৰপিশাচে, 50ৰো অধিক নৰপিশাচ যিসকলে আচলতে সেই তিনিগৰাকী ছাত্ৰ সন্থাৰ কৰ্মীৰ ওপৰত জঁপিয়াই পৰে আৰু নিৰ্মমভাৱে তেখেতসকলক প্ৰহাৰ কৰে আৰু অৱশেষত তেখেতসকলক থানালৈ লৈ যোৱা হয়। ছাত্ৰ সন্থাৰ কৰ্মী তাত উপস্থিত হয় কিন্তু অতি দুৰ্ভাগ্যজনকভাৱে ব্ৰহ্মপুত্ৰ আঞ্চলিক ছাত্ৰ সন্থাৰ শিক্ষা সম্পাদক অনিমেষ ভূঞাই তেখেতে মৃত্যুবৰণ হৈছে, তেখেতৰ প্ৰাণ ইতিমধ্যে গৈছে আৰু বাকী দুগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। মানৱ সমাজত আচলতে এনেকুৱা ঘটনাই গোটেই মানৱ জাতিটোক লজ্জানত কৰিছে আৰু এনেকুৱা ঘটনা বাৰে বাৰে কিয় সংঘটিত হৈ আছে সেই প্ৰশ্নহে আমাৰ মনলৈ আহিছে। আৰু যোৰহাটৰ দৰে ঠাইত য'ত কোটিটকীয়া CCTV আছে, প্ৰশাসন যন্ত্ৰ আছে, তাৰ পাছতো আচলতে চহৰৰ মাজমজিয়াত দিন দুপৰতে 50ৰো অধিক ব্যক্তিয়ে তিনিগৰাকী ছাত্ৰ সন্থাৰ কৰ্মীৰ ওপৰত বৰ্বৰভাৱে আক্ৰমণ কৰিলে কিন্তু কোনেও আগবাঢ়ি ছাত্ৰ সন্থাৰ কৰ্মীসকলক বচাবলৈ নাহিল বা কোনেও ঘটনাৰ বুজ নলৈ উপজুপৰি তেখেতসকলে সেই নৰপিশাচকেইটাই এগৰাকী ছাত্ৰ সন্থাৰ কৰ্মীক হত্যা কৰিলে। ই আটাইতকৈ দুৰ্ভাগ্যজনক কথা। আমি পুলিচ প্ৰশাসনক, আমি যোৰহাট প্ৰশাসনক সময়সীমা বান্ধি দিছো 24 ঘণ্টাৰ ভিতৰত আটাইকেইটা নৰপিশাচক কৰায়ত্ত কৰিব লাগিব আৰু মূল যিগৰাকী অভিযুক্ত যাৰ দ্বাৰা এই ঘটনাটোৰ সূত্ৰপাত হ'ল সেই বয়সস্থ ব্যক্তিগৰাকীক কৰায়ত্ত কৰি কঠোৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰক আৰু সকলোকে যাতে ইয়াৰ লগত জড়িত কোনো ব্যক্তি যাতে হাৰি যাব নোৱাৰে, কোনেও যাতে ভৱিষ্যতৰ দিনত এনেকুৱা কাণ্ড সংঘটিত কৰিব নোৱাৰে আৰু ন্যায়িক প্ৰক্ৰিয়া যাতে কোনো ধৰণে যাতে লেহেমীয়া গতিৰে নচলে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি চৰকাৰক প্ৰশাসনক আহ্বান জনাইছো আৰু ছাত্ৰ সন্থাৰ কৰ্মী অনিমেষ ভূঞাৰ মৃত্যুত সদৌখন ছাত্ৰ সন্থাই আমি শোক প্ৰকাশ কৰিছো আৰু প্ৰতিখন আঞ্চলিক ছাত্ৰ সন্থাই তিনিদিনীয়া আমি শোক পালন কৰিম পতাকা অৰ্ধনমিত কৰি। গতিকে সকলোকে আমি পতাকা অৰ্ধনমিত কৰি তিনিদিনীয়া শোক পালন কৰিবৰ কাৰণে আহ্বান জনাইছো আৰু দোষীক কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰিবলৈ চৰকাৰ আৰু প্ৰশাসনক আমি দাবী জনাইছো।